हेलो गाइस स्वागतम जनाइছোঁ আমাৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ আৰু মই ভিডিঅ'টো এতিয়া মানে ৰাতিপুৱা আৰম্ভ কৰি দিছোঁ আৰু এইফালে মই কেক বনাইছোঁ দেখিছেনে কেনেকৈ যোগাৰ লগাইছোঁ মানে আমাৰ যিহেতু ওভেন নাই গেছতে পাতি দিছোঁ এনেকৈ আৰু সৰু সুৰাকৈ মানে ভোগালী বিহুৰ পিঠা বনাইছোঁ আৰু পিঠা বনোৱা নাই পিছে মানে পিঠা খুন্দিলোঁ পিঠাগুড়ি আৰু নাৰিকল দি পিনে চুজি লাডু বনাম হয় সেনেকৈ আৰু আৰম্ভ কৰিছোঁ এয়া নাৰিকলখিনি মই মানে মিক্সাৰত দি ল'লোঁ চেনি দি পিনে মানে অকণমান মঠি থোৱা নিচিনাকৈ থৈ দিছোঁ আৰু এইফালে মানে লগালগ মানে বনাই দিলোঁ আৰু লাহে দেখিছেনে চুজি দি পিনে মিক্স কৰি এনেকৈ লাডু বনাইছোঁ আৰু বিশেষ বেছি আয়োজন নাই বাৰু আন্ধাৰ হৈছে দেখিছেনে গোটেই কলা মলা লাগিছে মুখখন তলতে বহি লৈছোঁ পাকঘৰতে আৰু বনাই আছোঁ লাহে লাহে আৰু এইবাৰ ইমান যা যোগাৰ কৰা নাই নিমকি চিমকি বনোৱা নাই এনেকৈ সৰু সুৰাকৈ আৰু গধূলি হৈ গ'ল মানে চৰ্টপলৈ আহিলোঁ এপাক ভাবিলোঁ ব্লু জুমখনক আপোনালোকক দেখাই দিওঁ এইবাৰ মানে ধুনীয়া ধুনীয়া লাইট লগাইছে দেখিছেনে একদম ৰঙা নীলা পূৰা লাগি আছে ভাবিলোঁ কেমেৰা কোৱালিটি বাৰু ভাল নহয় তথাপিতো আপোনালোকক এনেই দেখাই দিছোঁ আৰু অলপ মানে ৰাতি দেখিবলৈ ভাল লাগে নিজ চকুৱে দেখাটো মানে কেমেৰাত দেখাতকৈ মানে নিজ চকুৱে চাই ভাল লাগে আৰু সেইটো কাৰণে আপোনালোকক দেখাই দিলোঁ আৰু এইটো নেক্সট ডে হয় মানে ভিডিঅ'টো মোৰ মানে এনেকৈ থাকি যায় আৰু দেখিছেনে একদম বতাহ মাৰি আছিলে মই বোলো আপোনালোকক অকণমান দেখাই দিওঁ এইফালে পূৰা আমাৰ ফুলৰ গছ মানে কিবা কিবি এনেই অলপমান দেখাই দিলোঁ আপোনালোকক এইবোৰ একদম শুকাই গৈছে মানে পানী দিবলৈ টাইম নাইকিয়া নিচিনাকৈ আৰু আমাৰ এইফালে চুনাবিলাক মানে কিতাপবোৰ পঢ়াই আছোঁ আৰু গম নাপায় মই যে কেমেৰা কৰি আছোঁ বুলি সেইটো কাৰণে মই লাহেকৈ দেখাই আছোঁ আৰু মই ওচৰতে বহি আছোঁ পৰীক্ষা পালেহি যিহেতু 16 তাৰিখৰ পৰা মানে পৰীক্ষা আছে সেইটো কাৰণে মই তাক পঢ়াই আছোঁ পঢ়িবলৈ আমনি পাইছে সেইটো কাৰণে যি টিখন মানে হেৰি কৰি আছে আৰু উৎপাত কৰি আছে মনে মনে মই কেমেৰাটো কৰি আছোঁ গম নাপায় আৰু ভোগালী বিহুৰ আপোনালোকক সকলোকে আমাৰ ফালৰ পৰা হিয়া ভৰা শুভেচ্ছা থাকিল আৰু নতুন বছৰো শুভেচ্ছা থাকিল আৰু সকলোৱে যাতে একদম সুকলমে পাৰ হৈ যায় সকলোৱে জীৱন বহুত সুন্দৰ হয় নতুন বছৰ তাৰে কামনা কৰিলোঁ আৰু এইফালে দেখিছেনে কেনেকুৱা কৰি আছে আৰু মই মানে কেমেৰাটো ঘূৰাই দিছোঁ সি চাব বুলি চালে মানে বেছি কৰি দেখাই যে সেইটো কাৰণে